नमस्कार छात्र छात्री आज तुम लोगों पुनः पोहर प्रतिफलन और प्रतिसरण पाठ तो नाम लिखी रखी पाठ तो जी आम प्रश्न उत्तर आलोचना करोचना खुजी पिछरखिन अर्थात आज आम आलोचनार विषय बस्तु तो प्रथम 184 पेज जी प्रथम प्रश्न दी आम जो लेंस एखन डायप्टर क्षमता वन डायप्टर क्षमता संज्ञा दिए ये कथा तो इतिम्य आगर क्लास आलोचना कर उत्तल लेंसे हक अवतल लेंसे हक जो तार फकास दैर्घ्य तो एक मिटार है अर्थात एक मिटार फकास दैर्घ्यर लेंस एखन क्षमता आम कम वन डायप्टर भी कम दु नम्बर प्रश्न कैसे जो उत्तल लेंस एखने बेजी एटार शत और ओलोटा प्रतिबिम्ब तार 50 सेंटीमीटर दूरत गठन करे जदि प्रतिबिम्बर आकार लक्ष्य बस्तु आकार समान है तेंते लक्ष्य बस्तु तो उत्तल लेंस सम्मुख कत रखा निर्णय कर अर्थात इतना प्रतिबिम्ब आकार लक्ष्य बस्तु आकार समान भी कैसे इतिम्य आम नाम तो मोहर दी पाठ तो इतिम्य आम आगर क्लासबिल लेंस किद अंकन कर लगे सी कथा आलोचना करी कथा बुझे उत्तल लेंस एखन आंकी लोस बुझे सुविधा हम आम इजा बिंदु ललो मजर बिंदुटर एक दु तीन एकक दूरत बिंदु तार पुनः तीन एकक मैं इतना इंचित लैसो एक इतो आम एकक और तीन एकक आम आम प्रश्न तो छवि आंकबले क्या ना आम बुझे छवि तो आंक खुजी बुझे छवि तो आंक खुजी उत्तल लेंस उत्तल लेंस इतना आम कैसे जो उत्तल लेंस एन नये बेजी एटार शत और ओलोटा प्रतिबिम्ब 50 सेंटीमीटर दूरत गठन करे जदि प्रतिबिम्ब आकार लक्ष्य बस्तु आकार समान इतना प्रतिबिम्ब आकार लक्ष्य बस्तु आकार समान हर आम इम पाठ्यपुथ दिया रश्मि चित्रखिले जो घूरी जाऊँ तीन देखा पाजे आम पेज नम्बर 180 पेज नम्बर 180 जी छवि दिया 180C छवि तो जो आलोचना करूँ आम यू उत्तल लेंस क्षेत्र एफ वन ट्वाइस एफ वन एफ टू ट्वाइस एफ टू गए आम इतना जो लक्ष्य बस्तु तो राख एफ वन ट्वाइस एफ वन दूरत लक्ष्य बस्तुटर प्रधान अक्षर समान रश्मि ये एफ वन बिंदुर मजेरे प्रतिफलित हम आन तो रश्मि आलोककेंद्र मजे प्रतिफलित हम और एक बिंदु लगे अर्थात यू हम एफ वन ट्वाइस एफ वन एफ टू और ट्वाइस एफ टू एक क्षेत्र लक्ष्य बस्तु उच्चतार प्रतिम्ब उच्चता समान इतना प्रश्न आम आलोचना करे पुने उत्तर तो दी खोजा इतना कह उत्तल लेंस एखने बेजी एट शत ओलोटा प्रतिम्ब तार 50 सेंटीमिटार दूरत गठन करे जो प्रतिबिम्बर आकार लक्ष्य बस्तु आकार समान प्रतिबिम्बर आकार यू हम प्रतिम्ब आकार और यू हम लक्ष्य बस्तु आकार प्रतिम्बर आकार तो लक्ष्य बस्तु आकार समान हमले हमें तैयार हमें लेंसर पर लक्ष्य बस्तु दूर प्रतिम्ब दूर समान हमें इक्वल भी हम तार मैं इतना लक्ष्य बस्तु तो कत बाफाले 50 सेंटीमीटर दूरत अर्थात इक्वल माइनास 50 सेंटीमीटर आम सीटे जो लक्ष्य बस्तु तेज लक्ष्य बस्तु तो उत्तल लेंस सम्मुख कत रखा कथा तो कम जो पुने पुने अंकर क्षेत्र में गुस जाऊँ जी न्यूमेरिकल सल्यूशन आम उत्तल लेंस एखने बेजी एटार शत और ओलोटा प्रतिबिम्ब 50 सेंटीमीटर दूरत गठन कर भि इक्वल 50 सेंटीमीटर शत और ओलोटा कैसे एम इक्वल शत इत कतिम्ब आकार लक्ष्य बस्तु आकार समान है भी कैसे प्रतिम्ब आकार लक्ष्य बस्तु आकार समान है और जी ओलोटा हम ओलोटा प्रतिम्ब हम एम इक्वल माइनास वान इक्वल
কিমান এটা আমি ইয়াতে আমাক লেন্সৰ ক্ষেত্ৰত যেটো বিবৰ্ধনৰ সংজ্ঞা দিয়া আছে আমাক পেজ নাম্বাৰ 182 পেজত ইয়াত আমাক কি কৈছে যে লেন্সৰ ক্ষেত্ৰত m = v/u এটা m ৰ মানটো যদি -1 হয় v মানটো যদি 50 হল তাতে u হল তার মানে -u = 50 বা u = কি হব -50 সেন্টিমিটার ম্যাথমেটিক্যালি কইলে আমি এই ধরনে কই লিখব লাগিব এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নত লাগিম পিছৰ প্ৰশ্নত কৈছে 2 মিটাৰ ফোকাস দৈৰ্ঘ্যৰ অবতল লেন্স এখনৰ ক্ষমতা নিৰ্ণয় কৰা 2 মিটাৰ ফোকাস দৈৰ্ঘ্যৰ অবতল লেন্স বুলি কৈছে দুই মিটাৰ ফোকাস দৈৰ্ঘ্যৰ অবতল লেন্স তেতিয়াহ'লে আমি ইয়াত এনেকৈ লিখিম চলিউশ্যন দিয়া আছে এফ ইকুৱেল এতিয়া অবতল লেন্সৰ ক্ষেত্ৰত ফোকাস দৈৰ্ঘ্যটো আমি কি ধৰিম অবতল লেন্সৰ ক্ষেত্ৰত ফোকাস দৈৰ্ঘ্যটো মাইনাছত হ'ব আৰু উত্তল লেন্সৰ ক্ষেত্ৰত ফোকাস দৈৰ্ঘ্যটো প্লাছত হ'ব এতিয়া দুই মিটাৰ ফোকাস দৈৰ্ঘ্য এফ ইকুৱেল -f = -2 মিটাৰ 2 মিটাৰ ফোকাস দৈৰ্ঘ্যৰ অবতল লেন্স আমি ক্ষমতা উলিয়াব লাগে পি ইকুৱেল কিমান পি ইকুৱেল 1/f পি ইকুৱেল 1/-2 তাৰ মানে পি ইকুৱেল হ'ব -0.5 এবাৰ আমি আন এটা প্ৰশ্নলৈ গুচি যাম সেইখিনি হ'ল এইখিনি মাল্টিপল চইচ মই ইয়াত যিটো ডিছকাছ কৰিবলৈ কৈ যিটো ডিছকাছ কৰাৰ প্ৰয়োজন নহয় সিমান সেইটো আমি পোনে পোনে উত্তৰটোৱে তোমালোকৰ বাবে দি যাম পেজ নম্বৰ 185ত আমাক কৈছে তলত দিয়া কোনটো পদাৰ্থ লেন্স তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব নোৱাৰি এ পানী বি কাঁচ চি প্লাষ্টিক ডি মৃত্তিকা ইয়াৰ উত্তৰটো মৃত্তিকা হ'ব মৃত্তিকা মানে বোকা বোকা মাটিৰে আমি লেন্স তৈয়াৰ কৰিব নোৱাৰোঁ দুই নম্বৰত কৈছে অবতল দাপোন এখনে গঠন কৰা প্ৰতিম্বটো অসৎ থিয় লক্ষ্য বস্তুতকৈ ডাঙৰ পোৱা গ'ল লক্ষ্য বস্তুৰ অৱস্থান ক'ত হ'ব লাগিব দাপোনৰ মেৰু আৰু মুখ্য ফোকাছৰ মাজত ইয়াৰ বাবে কিতাপত ৰশ্মিচিত্ৰ দিয়া আছে আৰু আমিও আগৰ ক্লাছত এই ৰশ্মিচিত্ৰবিলাক আলোচনা কৰিছোঁ এবাৰ তোমালোকে চাই ল'লে কথাটো ক্লিয়াৰ হ'ব যে লক্ষ্যবস্তুৰ পিছৰ প্ৰশ্ন লক্ষ্যবস্তুৰ সমান আকাৰৰ সৎপ্ৰতিম্ব পাবলৈ হ'লে লক্ষ্যবস্তুটো উত্তল লেন্সৰ সন্মুখত কোন স্থানত ৰাখিব লাগিব লক্ষ্যবস্তুৰ সমান আকাৰৰ সৎপ্ৰতিম্ব পাবলৈ হ'লে লক্ষ্যবস্তুটো উত্তল লেন্সৰ সন্মুখত কোন স্থানত ৰাখিব লাগিব ফোকাস দৈৰ্ঘ্যৰ দুগুণ দূৰত্বত ৰাখিব লাগিব তাৰো ৰশ্মিচিত্ৰ আমি ইতিমধ্যে আগৰ ক্লাছত অংকন কৰিছোঁ তোমালোকে এবাৰ চাই ল'বা চাই নম্বৰত কৈছে এখন গোলাকাৰ দাপোন আৰু এখন ক্ষীণ গোলাকাৰ লেন্স প্ৰত্যেকৰে ফোকাস দৈৰ্ঘ্য -15 চেণ্টিমিটাৰ দাপোন আৰু লেন্সৰ প্ৰকৃতি কেনেকুৱা হ'ব দুয়োখন অৱতল হ'ব কাৰণ অৱতল লেন্স অৱতল দাপোন হ'লেও তাৰ ফোকাস দৈৰ্ঘ্যটো মাইনাছত হয় আৰু অৱতল লেন্স হ'লে তাৰ ফোকাস দৈৰ্ঘ্যটো মাইনাছত পাঁচ নম্বৰত কৈছে যে দাপোন এখন যিমান দূৰত দাপোন এখনৰ পৰা যিমান দূৰত থিয় নোহোৱা লাগে প্ৰতিম্বটো সদায় থিয় হয় দাপোনখন কেনেকুৱা হ'ব পাৰে সদায় থিয় প্ৰতিম্ব পাবৰ বাবে দাপোনখন হয় সমতল হ'ব লাগিব আৰু নাইবা উত্তল হ'ব লাগিব কিন্তু যদি আমাক ইয়াত প্ৰতিম্বৰ প্ৰকৃতি কথাটো কৈ দিলেহেঁতেন যদি এনেকৈ সোধে যে দাপোন এখনৰ পৰা যিমান দূৰত থিয় নোহোৱা লাগে প্ৰতিম্বটো সদায় থিয় আৰু লক্ষ্যবস্তুৰ আকাৰৰ সৈতে সমান বুলি যদি কয় বা প্ৰতিম্বৰ দূৰত্ব আৰু লক্ষ্যবস্তুৰ দূৰত্ব সমান বুলি যদি কয় তেতিয়া কিন্তু সমতল দাপোন কিন্তু ইয়াত আমাক সেইটো কথা কোৱা নাই ইয়াত আমাক কৈছে যে দাপোন এখনৰ পৰা যিমান দূৰত থিয় নোহোৱা লাগে প্ৰতিম্বটো সদায় থিয় বুলিহে কৈছে গতিকে এই ক্ষেত্ৰত আমাৰ সমতল দাপোন হ'লেও থিয় প্ৰতিম্ব গঠন হ'ব আৰু উত্তল দাপোন হ'লেও থিয় প্ৰতিম্ব গঠন হ'ব তাৰপৰা ক'লে যে অভিধানত থকা সৰু সৰু আখৰবোৰ পঢ়িবলৈ ছয় নম্বৰ প্ৰশ্নটো তুমি কেনেধৰণৰ লেন্স ব্যৱহাৰ কৰিবলৈ বিচাৰিবা চিটো হ'ব 5 চেণ্টিমিটাৰ ফোকাস দৈৰ্ঘ্যৰ উত্তল লেন্স এইবাৰ 7 নম্বৰ প্ৰশ্নটো চাওঁ যে 50 চেণ্টিমিটাৰ ফোকাস দৈৰ্ঘ্যৰ অবতল দাপোন এখন ব্যৱহাৰ কৰি আমি লক্ষ্যবস্তুৰ
এটা থিয় প্রতিবিম্ব পাব বিচাৰিছো দাপোনৰ পৰা লক্ষ্যবস্তুৰ দূৰত্বৰ পৰিসৰ কিমান হোৱা উচিত প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব প্ৰতিবিম্বটো লক্ষ্যবস্তুতকৈ ডাঙৰ নে সৰু এই ক্ষেত্ৰত প্ৰতিবিম্ব গঠনৰ বাবে ৰশ্মি চিত্ৰ আঁকা আমাক কি ক'লে যে 50 চেণ্টিমিটাৰ ফকাসযোগ্যৰ অবতল দাপোন এখন ব্যৱহাৰ কৰি আমি এটা থিয় প্ৰতিবিম্ব পাব বিচাৰিছো এই ছবিটো আমি আগৰ ক্লাছত আলোচনা কৰিছো তথাপি এটা আভাস দিব খুঁজিছো যেহেতু রশ্মি চিত্র অঙ্কন কৈছে সাত নম্বর কুয়েশন তো রশ্মি চিত্র আঁকিব কৈছে যে 50 এটা ফকাসযোগ্য অবতল দাপোন আমি এখন অবতল দাপোন আঁকিল ইয়ার এই বিন্দুটোৰ পৰা আমি এক দুই তিনি চাৰি চাৰি একক দূৰত্বত এটা বিন্দু ললোঁ এক দুই তিনি চাৰি আৰু চাৰি একক দূৰত্বত এটা বিন্দু ললোঁ এতিয়া এই বিন্দুটোক আঠ একক দূৰত্বত থকা বিন্দুটোক কেন্দ্ৰ কৰি ইয়াত আমি এখন অৱতল দাপোন আঁকিম আঠ একক অর্থাৎ এইটো হ'ব ভাস্কেন্দ্র এইটো হ'ব ফকাছ বিন্দু এইটো হ'ব মেরু এইবিলাক কথা আগৰ ক্লাছত বহলাই আলোচনা কৰি থোৱা আছে এতিয়া আমাক ক'লে যে 50 চেণ্টিমিটাৰ ফকাসযোগ্য অবতল দাপোন ইয়াত কিন্তু আমি ফকাসযোগ্যটো 50 চেণ্টিমিটাৰ লোৱা নাই ইয়াত আমি 50 চেণ্টিমিটাৰ লোৱা নাই ইয়াত আমি তিনি বা চাৰি চেণ্টিমিটাৰ লৈছোঁ তাৰমানে চাৰি চেণ্টিমিটাৰ ইজ ইকুৱেল 50 চেণ্টিমিটাৰ বুলি ধৰি ল'ব লাগিব তেতিয়া আমি গ্ৰাফত স্কেল ধৰি ল'ম ধৰি ল'বলৈ যে 50 চেণ্টিমিটাৰ ফকাসযোগ্য অবতল দাপোনখন ব্যৱহাৰ কৰি আমি লক্ষ্যবস্তু থিয় এটা থিয় প্ৰতিবিম্ব পাব বিচাৰিছোঁ দাপোনৰ পৰা লক্ষ্যবস্তুৰ দূৰত্বৰ পৰিসৰ কিমান হোৱা উচিত আমি যদি আমি জানো যে লক্ষ্যবস্তুটো যদি ফকাস বিন্দু বা মুখ্য ফকাস আৰু মেৰুৰ মাজত থাকে তেতিয়াহ'লে প্ৰধান অক্ষৰ সমান্তৰালকৈ অহা পোহৰ ৰশ্মি দাপোনত পৰাৰ পিছত ফকাস বিন্দুৱেদি ঘূৰি যাব আৰু এই ৰশ্মিটো আমি দাপোনৰ পিছফালে ফ্ৰেকচনেল লাইন দি পঢ়াই দিম আৰু দ্বিতীয় ৰশ্মিটো ভাস্কেন্দ্ৰৰ লগত একে সৰেখাত থাকিব লাগিব ইয়াকো আমি দাপোনৰ পিছফালে ফ্ৰেকচনেল লাইন দি বঢ়াই দিম এই ৰশ্মিটো যিটো বাটেৰে যাব সেইটো বাটেৰে ঘূৰি আহিব আৰু ফকাস বিন্দুৰ বাটেৰে যাব পিছফালে বঢ়াই দিয়া দুয়োটা ৰশ্মিয়ে এটা বিন্দুত কটাকটি কৰা যেন লাগিছে ইয়াতে থিয় প্ৰতিবিম্বটো গঠন এতিয়া আমি ৰশ্মি চিত্ৰটো এইটোৱে আমাৰ এ বি লক্ষ্যবস্তু আৰু এ ডেছ বি ডেছ প্ৰতিবিম্ব এতিয়া চাম যে 50 চেণ্টিমিটাৰ ফকাসযোগ্য অবতল দাপোন এখন ব্যৱহাৰ কৰি আমি লক্ষ্যবস্তু এটা থিয় প্ৰতিবিম্ব পাব বিচাৰিছোঁ দাপোনৰ পৰা লক্ষ্যবস্তুৰ দূৰত্বৰ পৰিসৰ কিমান হোৱা উচিত তেতিয়াহ'লে লক্ষ্যবস্তু ক'ত থাকিব লাগিব মুখ্য ফকাস আৰু মেৰুৰ মাজত থাকিব লাগিব মাজত বুলি কওঁতে একেবাৰে মাজত এই মুখ্য ফকাস আৰু মেৰুৰ মাজৰ এই যিটো দূৰত্ব ইয়াৰ ভিতৰতে থাকিব লাগিব প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব যিহেতু ইয়াত প্ৰতিফলিত ৰশ্মিয়ে প্ৰকৃততে কটাকটি কৰা নাই গতিকে প্ৰতিবিম্বটো কি হ'ব অসৎ বা অবাস্তৱ প্ৰতিবিম্ব তাৰপিছত কৈছে প্ৰতিবিম্বটো লক্ষ্যবস্তুতকৈ ডাঙৰ নে সৰু ডেফিনেটলি প্ৰতিবিম্বটো লক্ষ্যবস্তুতকৈ ডাঙৰ আৰু ক'লে যে এই ক্ষেত্ৰত প্ৰতিবিম্ব গঠনৰ বাবে দেখুৱাব পৰা এটা ৰশ্মি চিত্ৰ আঁকা ৰশ্মি চিত্ৰটো আমি এইটোৱে আঁকিব লাগিব আৰু এই চিত্ৰটো আমি ইতিমধ্যে পূৰ্বৰ ক্লাছত আলোচনা কৰি গৈছোঁ এইবাৰ আমি আঠ নম্বৰ প্ৰশ্নটোলৈ আহিম কিতাপৰ পেজ নম্বৰ 186 আঠ নম্বৰ প্ৰশ্নটোত আমাৰ এ মই কুৱেশ্যনটো গোটেইটো নিলিখোঁ বি চি এতিয়া এত কৈছে যে তলত দিয়া পৰিস্থিতিসমূহত ব্যৱহাৰ কৰা দাপোনৰ প্ৰকাৰ লিখা গাড়ীৰ হেডলাইট ডেফিনেটলি অবতল দাপোন আচলতে এখন পেৰাবলয় দাপোন বিত ক'লে গাড়ীৰ পিছলৈ চোৱা দাপোন উত্তল দাপোন সেইটো আমি বহলাই আলোচনা কৰি থৈছোঁ আগৰ ক্লাছত চিট ক'লে সৌৰভাতি সৌৰভাতিটো কি হ'ব অবতল দাপোন
यार पिछले 9 नम्बर जी प्रश्न दिशा उत्तर लेंस एखर अर्धांश कला कागजे ढाक दिया हल ये प्रश्न मैं पिछले थोड़ा ये तो आम प्रेक्टिकल सह लगे यार असल कथा ऊल्ब आम 10 नम्बर प्रश्न तो गुस जा 10 नम्बर प्रश्न आम कैसे 5 सेंटीमिटार दैर्घ्यर বস্তু এটা 10 সেন্টিমিটার ফোকাস দৈর্ঘ্যর অভিসারী লেন্স এখনৰ পৰা 25 সেন্টিমিটার দূৰত্বত ৰখা হ'ল। ইয়াৰ ৰশ্মি চিত্ৰ আকাৰ আৰু গঠিত প্ৰতিবিম্বৰ অৱস্থান আকাৰ প্ৰকৃতি নিৰ্ণয় কৰা। আমি প্ৰথমতে ইয়াৰ যিটো সাংখ্যিক সমস্যা সেই সমস্যাটো সমাধান কৰি ল'ব লাগিব, অৰ্থাৎ সহজ ভাষাত ক'বলৈ গ'লে আমি ইয়াৰ অংকটো কৰি ল'ব লাগিব। এতিয়া 5 সেন্টিমিটার দৈৰ্ঘ্যৰ বুলি ক'লে, অৰ্থাৎ লক্ষ্য বস্তুৰ উচ্চতা আমি আগৰ ধৰণে লিখিম দিয়া আছে, অৰ্থাৎ আমাক কি কি ডাটা দিছে সেইটো এন্ট্ৰি কৰি লওঁ। দিয়া আছে কি কি দিছে, 5 সেন্টিমিটাৰ দৈৰ্ঘ্যৰ বস্তু, এইটো হ'ল এইচ, এইচ ইকুৱেল 5 সেন্টিমিটাৰ। তাৰপৰা ক'লে 10 সেন্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অভিসাৰী লেন্স, অভিসাৰী লেন্স মানে উত্তৰ লেন্স, উত্তৰ লেন্সৰ ক্ষেত্ৰত ফ'কাছ দৈৰ্ঘ্যটো পজিটিভ হ'ব 10 সেন্টিমিটাৰ। লেন্স এখনৰ 25 সেন্টিমিটাৰ দূৰত্বত ৰখা হ'ল। লক্ষ্য বস্তু সদায় বাওঁফালে থাকিব, গতিকে ইউ মানটো সদায় ঋণাত্মক -25 সেন্টিমিটাৰ। আমি কি কি উলিয়াব লাগিব, গঠিত প্ৰতিবিম্বৰ অৱস্থান, অৰ্থাৎ আমি ভিৰ মান উলিয়াব লাগিব, ভি জোকাল কিমান প্ৰশ্ন ৰাখিছে। আকাৰ আৰু প্ৰকৃতি এমৰ মান উলিয়াম, এম ইজ ইকুৱেল কুৱেশ্যন মাৰ্ক, আৰু এইচ এচ প্ৰতিম্ব, এই তিনিটা ডাটা আমাক উলিয়াব দিছে। এতিয়া আমি বহুতে আমি জানো যে লিখে, মই পোনে পোনে সূত্ৰটো পাতি দিয়া নাই, তোমালোকৰ কাৰণে অকণমান সূত্ৰটোলৈ ঘূৰি যাবহে খুজিছোঁ। কিতাপৰ পেজ নাম্বাৰ 181ত আমাক লেন্সৰ সূত্ৰৰ বিৱৰণত স্পষ্টকৈ দিয়া আছে, 181 পেজ, 1/v - 1/u = 1/f। এতিয়া আমি সেইটোলৈ গুচি যাম, সেই সূত্ৰলৈ গুচি যাম, যে 1/v - 1/u = 1/f এইটো সূত্ৰ। এতিয়া আমি ইয়াত মান যাৰ মান দিয়া আছে আমি পুট কৰিম, আমাক ভি মান উলিয়াব দিছে, সো 1/v - 1/u মান হ'ল -25, গতিকে আমি সদ্যহতে এক ব্ৰেকেটত ৰাখোঁ -25 = f-ৰ মানটো 10 1/10। এতিয়া এইটো আমাৰ 1/v - - প্লাছ হৈ যাব 1/25 = 1/10, তাৰমানে 1/v = 1/10, 1/25টো প্লাছ ডিজিট, আমি তাক সমান চিহ্ন সোঁফাল লৈ গ'লে মাইনাছ হ'ব 1/25। 1/v = 10 আৰু 25ৰ আমি লসাগু উলিয়াম, কিমান হ'ব 50, 50 হ'লে 10ৰে 50ক 5 বাৰ যাব, 5×5 - 25ৰে 50ক 2 বাৰ যাব, 2×2, তাৰমানে 1/v = 3/50, আমি এইফালে কৰিছোঁ তোমালোকে তলত কৰিবা, তাৰমানে ক্ৰছ মাল্টিপ্লিকেশ্যন, ইয়াত বজ্ৰ পূৰণ কৰিব লাগিব, ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলে ভি লগত 3 মাল্টিপ্লাই হ'লে ট্ৰাইচ v = 50, v = 50/3 সেণ্টিমিটাৰ, তাৰমানে লেন্সৰ পৰা প্ৰতিবিম্বটো 50/3 সেণ্টিমিটাৰ দূৰত্বত গঠন হ'ব, যিহেতু ই প্লাছত ওলাইছে, গতিকে লেন্সখনৰ পৰা সোঁহাতে আমাৰ লক্ষ্য বস্তুটো থাকিব লেন্স, আমাৰ লেন্সখনৰ পৰা লক্ষ্য বস্তুটো থাকিব বাওঁহাতে আৰু প্ৰতিবিম্বটো গঠন হ'ব সোঁহাতে, সেইটো ঘটনা, সেইকাৰণে আমাৰ ভি মানটো আমি প্লাছত পাইছোঁ। এতিয়া আমি এইটো আমাৰ কুৱেশ্যন কিমান নম্বৰ কুৱেশ্যন আছিলে, 50 নম্বৰ কুৱেশ্যনটো, 10 নম্বৰ কুৱেশ্যনটো,
এটা আমি ভি মানটো কিমান পালো 50 বাই 3 এটা আমি কি লব লাগিব নেক্সট এম এটা কিতাপৰ আকৌ যদি আমি 181 বা 182 পেজত চাও ইয়াত আমাক লেন্সৰ ক্ষেত্ৰত স্পষ্ট কৈ দিয়া আছে এম ইকুৱেল ভি বাই ইউ আমি লিখিলো আকৌ এটো আমি পইণ্টটো নিব পাৰো ডেসিমেলটো নিব পাৰো এটো যদি ডেসিমেলত লৈ যাওঁ আগৈ ডেসিমেলত লৈ যাওঁ এটা আমি সেন্টিমিটার লাস্ট লিখি লব বি ইকুয়াল তিনি ফুলং আটচল্লিশ বিশ ছয় তিনি ওঠর 16.67 সেন্টিমিটার হব প্রায় আকো আমাক কি উলিয়াব দিছে এম এম ইকুয়াল এম ইকুয়াল লেন্সর ক্ষেত্রত হব ভি বাই ইউ তার মানে এম ইকুয়েল এতিয়া ভি মান আমি এইটো পাতিম এপ্রক্সিমেট ভ্যালুটো নাপাতো 50/3 আর ইউ মান আমার কিমান আছে মাইনাস 25 তার মানে এম ইকুয়েল 50/3 ইন্টু 1/-25 2 হল তার মানে এম ইকুয়েল কি হব -2/3 এটো হল বিবর্তন মান এটা বিবর্তন মানটো পোৱাৰ পিছত এইটো আমি ডেচিমেলটো নিব পাৰোঁ এতিয়া ইয়াৰ পৰা আমি কি উলিয়াম এইচ ডেচ উলিয়াম এইচ ডেচ উলিয়াম এম ইকুৱেল এইচ ডেচ বাই এইচ বাই এইচ ডেচ ইকুৱেল এম ইনটু এইচ আমি এইফালে মোহাৰি লৈছোঁ আমি ইয়াৰ পৰা এতিয়া এইচ ডেচ উলিয়াম এইচ ডেচ ইকুৱেল এম ইনটু এইচ তাৰমানে এমৰ মান কিমান পালোঁ -2/3 ইনটু আমার এইচৰ মান কিমান দিয়া আছিলে এইচৰ মান দিয়া আছিলে 5 সেন্টিমিটাৰ 5 × 5 = 10 তার মানে 3.33 সেন্টিমিটাৰ এটো আমাৰ প্ৰায় এই কেলকুলেশ্যনটো কৰি দিয়াৰ পিছত আমি লিখিব লাগিব এই একেবাৰে শেষত লিখিলে হ'ব এতেকে লেন্সখনৰ পৰা প্ৰতিবিম্ব গঠন হ'ব প্ৰায় 16.67 সেন্টিমিটাৰ দূৰত্বত বিবৰ্ধনৰ মান হ'ব -2/3 আৰু প্ৰতিবিম্বৰ উচ্চতা হ'ব -3.33 যিহেতু প্ৰতিবিম্বটো মাইনাছত ওলালে তাৰ মানে কি আমাৰ যিখন লেন্স এই লেন্সৰ পৰা লক্ষ্যবস্তুটো ইয়াত থাকিব প্ৰতিবিম্বটো ইয়াত উল্টাকৈ গঠন হ'ব উল্টাকৈ গঠন হোৱাৰ কাৰণে ইয়াৰ মানটো মাইনাছত আহিব এইটো হ'ল আমাৰ 10 নম্বৰ প্ৰশ্নটোৰ এনচাৰ মই অকণমান ৰৈ দিছোঁ এইবাৰ আমি 11 নম্বৰ প্ৰশ্নটোলৈ যাম এঘাৰ নম্বৰ প্ৰশ্নটো 186ত তাত আমাক কৈছে যে 15 সেন্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স এখনে 15 সেন্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স আমি একেধৰণে লিখিম দিয়া আছে অৱতল লেন্সৰ ক্ষেত্ৰত ফ'কাছ দৈৰ্ঘ্যটো মাইনাছত ধৰা যায় 15 সেন্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স এফ ইকুৱেল -15 সেন্টিমিটাৰ লেন্স এখনে তাৰ পৰা 10 সেন্টিমিটাৰ দূৰত্বত প্ৰতিবিম্ব গঠন কৰে ইয়াৰ আগৰ প্ৰশ্নটোত কিন্তু এটা কথা আছিলে যে এটা ৰশ্মি চিত্ৰ আঁকিবলৈ কৈছিলে এইটো স্কেল ধৰি পেলাই আঁকিলে হ'ল যে পাৰ চেণ্টিমিটাৰটো আমি যেনেকৈ গ্ৰাফত স্কেল ধৰোঁ আৰু এইটোৰ কাৰণে তোমালোকে মোৰ আগৰ ভিডিঅ' ক্লাছটো অলপ সহায় ল'বা তাত মই কাৰ্টেজিয়ান ক্ষেত্ৰত কি ধৰণে ছবিবিলাক আঁকিব লাগে সেইটো ডিটেইলছ দিয়া আছে সেইকাৰণে মই ৰশ্মি চিত্ৰবোৰ পুনৰ পুনৰ আঁকি থাকিব বিচৰা নাই এতিয়া 15 সেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স এতিয়া 15 সেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স হ'লে এফৰ মানটো হ'ল -15 সেণ্টিমিটাৰ তাৰপিছত কৈছে যে লেন্স এখনে 10 সেণ্টিমিটাৰ দূৰত্বত প্ৰতিবিম্ব গঠন কৰে
10 সেমিটার দূরত্ব প্রতিবিম্ব গঠন করে আর অটো লেন্সের ক্ষেত্রে লক্ষ্য বস্তুটি যেখানে থাকে প্রতিবিম্ব সেমান লাগবে গতিকে ভি মানটো হব মাইনাস 10 সেমিটার লক্ষ্য বস্তুটো লেন্সৰ পৰা কিমান দূৰত আছে আমি ইউ মান উলিয়াব ইউ ইকুয়াল কিমান আমি ইউ মান উলিয়াব লাগে এটা আমাৰ যেটো লেন্সৰ সূত্র এই সূত্রটো আমাক কি কৈছিলে এতিয়া আমাৰ লেন্সৰ সূত্রটো আছিল 1/v - 1/u = 1/f তার মানে আমি 1/v ভি মান হল মাইনাস 10 মাইনাস 1/u = 1/f এফ এর মান হল 1/-15 এতিয়া আমি ইয়াক আগলৈ আনো মাইনাস 1/u = -1/15 আৰু এই মাইনাস 10 টো ইফালে গলে প্লাস হৈ যাব +1/10 দ্যাট ইজ মাইনাস 1/u = 15 আৰু 10 লখাগ হ'ব 30 লখাগ হ'ব 30 তে 30 হলে 15 30ক দুবাৰ যাব মাইনাস 2 প্লাস 10 হে 30ক তিনিবাৰ যাব 3 তাৰমানে মাইনাস 1/u = এটো হল 1/30 অর্থাৎ ইউ ইকুয়াল হব -30 সেমিটার তার মানে লক্ষ্য বস্তুটো লেন্সর বাওফালে 30 সেমিটার দূরত্ব থাকিব এতিয়া 12 নম্বর প্রশ্নটোত কৈছে যে 15 সেমিটার ফকা জগর উত্তল দাপুন এখনর পড়া 10 সেমিটার দূরত্ব বস্তু এটা রখাও প্রতিবিম্ব অবস্থান প্রকৃতি নির্ণয় করা আমি দাপুনের ইয়ার পিছর অঙ্ককেইটা আটাইকটা দাপুনের অঙ্ক আছে আমি দাপুনের অঙ্ককেইটা ইয়ার পিছর যেটো আমার ক্লাস হব আমি সেইটো ক্লাসত আলোচনা করিম আমি আজি আলোচনা আমার ইমানতে রাখিব খুজিছো ইয়ার পিছত এই অঙ্ককেইটা পিছত দাপুনৰ অংকটা কৰিম আৰু তাৰ পিছৰ ক্লাছত আমি মৌলৰ পৰ্যায়বৃত্ত শ্ৰেণী বিভাজন সেই পাঠটো আলোচনা কৰিম থেংক ইউ